অঁ দেউৰী কওক। অঁ বসুমতাৰী, এই মোৰ গাড়ীটো বেয়া হ'ল নহয়, আপুনি গুৱাহাটী গৈ আছে ন? অঁ হয় হয় গৈ আছোঁ। অঁ মোক লৈ যাব পাৰিব নেকি? মই মানে পাৰিম পাৰিম নিশ্চয় পাৰিম, মই ৰাস্তালৈকে আহি যাম, আপুনি ওলাই আহিব। এ নাই, আপুনি ঘৰত আহিব আকৌ, চাহ পানী অলপ কিবা এটা। এই নাই হ'ব, ৰাস্তালৈকে ওলাই আহিব। আৰে তিতাবৰৰ পৰা আহোঁতে টাইম লাগিব ন, আপুনি আহি চাহ পানী কিবা এটা। অঁ হ'ব দিয়ক, ঠিক আছে আহি যাম। অঁ ঠিক আছে দিয়ক, ঠিক আছে। অঁ আহিলে, মই চলাওঁ নি। দেউৰী আপুনি ছিট বেল্টটো লগাই লওক। এই নাই, আপুনি এইটো ক'বই নালাগে, সেইটো মই লগাওঁৱেই। বিৰাট গৰম হৈছে দেই। গৰম পৰিছে, এ চি দিওঁ? অঁ লগাই দিছোঁ। দুধ দিওঁ? অঁ দিয়ক দিয়ক। বসুমতাৰী, আজিকালি যে ইমান যে ভিৰ নহয়, গোটেই একদম ক'বই নালাগে আৰু। আপুনি ছিগনেল আছে দেই, হেই দেখিছেনে? আৰামছে স্পীড ব্ৰেকাৰ আছে দেই, আৰামত আৰামত। ৰেড লাইট, ৰেড লাইট ৰখিছোঁ, ৰেড লাইট। ৰেডি হৈ যাব দেই বসুমতাৰী, ছিগনেল গ্ৰীণ হ'ব আৰু 10 ছেকেণ্ড। দিয়ক দিয়ক গিয়াৰটো দিয়ক, ৰেডি হৈ যাওক, ৰেডি হৈ যাওক। 6 5 4 3 2 1, অঁ গ্ৰীণ হৈ গ'ল, বলক এতিয়া। বসুমতাৰী চাব দেই, স্পীড ব্ৰেকাৰ আছে, দেখিছোঁ। আগত দেখিছে নে এই গৰু কেইটামান অলপ লাহে ধীৰে আৰু, দেখা পাইছো দেখা, কাটি কুটি মেলি। এই দেখিছে নে, দেখিছে নে গৰুটো? কিমান স্পীড দিছে আপুনি? বসুমতাৰী দেই চাব দেই, ট্ৰাক আহি আছে অলপ, মানে সেইফালৰ পৰা মানে এই গম পাইছো গম পাইছো। অঁ হয় হয়, মই অলপ বিজি আছো, এই গাড়ী চলাই আছো মানে, ৰ'ব অলপ পাছত ফোন কৰিম আপোনাক। বসুমতাৰী হেই তাত গম পাইছো দেউৰী, গম পাইছো, গাত আহি আছে। অলপমান স্লো চলাব, কি কৰি আছে আপুনি? বেক চাইডৰ ছিটটো ইমান বেয়া নহয়, ভালেই লাগিছে। বসুমতাৰী এটা কথা এটা কওঁ আপোনাক, আপুনি বেয়া নাপায়তো? কওকচোন। এনে এটা কথা এটা কওঁ আৰু, আপুনি বেয়া নাপায়তো? নাপাওঁ দিয়ক, কওকচোন। গড প্ৰমিছ? এ গড প্ৰমিছ, কওকচোন কি আছে? ভগৱান কচম, এ কওকচোন কথাটো। মই আগত বহুনি, মই চলাওঁ নি।